ভঁৰালৈ আগমন হৈছে মা দেৱী দুৰ্গা। আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিসমূহ পূজা কমিটিসকল আছে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ যি পূজা মণ্ডপ সজাৰ যি কাম এয়া তুংগত কৰি তুলিছে। আজি মই দুলীয়াজান সমষ্টিৰ আজি দুলীয়াজান জয়নগৰত মই বৰ্তমান উপস্থিত আছোঁ। দুলীয়াজান যুৱ সংঘ ইতিমধ্যে তেওঁলোকৰ এক আটক ধুনীয়াকৈ এক বিশেষ ৰূপ দিয়াৰ তেওঁলোকে চেষ্টা কৰিছে এইখন বিশেষ পূজা মণ্ডপত। কিয় কৈছোঁ আপোনালোকে ছবিছক, এয়া হৈছে দুলীয়াজান যুৱ সংঘৰ উদ্যোগত তেওঁলোকে জয়ানগৰ যি আছে এই জয়ানগৰতে তেওঁলোকে আচলতে এক লাইব্ৰেৰী অৰ্থাৎ লাইব্ৰেৰীৰ এক ৰূপ দিয়া হৈছে আৰু গ্ৰন্থঘৰ যাক নেকি কোৱা হয় গ্ৰন্থঘৰৰ তেওঁলোকে ৰূপ দিয়াৰ চেষ্টা কৰিছে। পৰিৱেশ মোৰ সহযোগে দেখুৱাই আছে, এয়া চাওক যি পূজা মণ্ডপ মাত্ৰ কিছুদিন বাকী তাৰ মাজতে মা দেৱী দুৰ্গাৰ যি পূজা আৰাধনা ইয়াত চলিব। আৰু মই যিসকল শিল্পীসকল আছে তেওঁলোকে শিল্পীসকলে ইতিমধ্যে তেওঁলোকে কাম কৰি দেখা গৈছে। আৰু চাওক যিসমূহ গ্ৰন্থ আছে অসমীয়া সাহিত্যত যিসকলে অৱদান আগবঢ়াইছিলে তেওঁলোকৰ নামসমূহ এইসমূহ গ্ৰন্থত আচলতে আছে। আৰু মই মোৰ সহযোগী কিছু ভিতৰ ভাগলৈ আহিবলৈ মই অনুৰোধ জনাইছোঁ আৰু আমি কিছু ভিতৰ ভাগলৈ যাম। আৰু ইয়াত চাওক ডক্টৰ লীলা গগৈ লীলা গগৈৰ পৰা আৰম্ভ কৰি ডক্টৰ নগেন শইকীয়া তেওঁলোকৰ সকলোৰে আচলতে নামসমূহ ইতিমধ্যে দেৱালত আঁৰি থোৱা দেখিব পোৱা গৈছে। মোৰ সহযোগীক কিছু ভিতৰ ভাগলৈ আহিবলৈ মই অনুৰোধ জনাইছোঁ আৰু আমি ভিতৰ ভাগৰ পৰিৱেশো আমি দেখুৱাম ইয়াত কি ধৰণে কি কি কিতাপ আচলতে এইধৰণে আঁৰি থোৱা আছে। আৰু এয়া হৈছে দুলীয়া নামৰ ভিতৰ ভাগৰ কিছু দৃশ্য দেখাবলৈ মই অনুৰোধ জনাইছোঁ মোৰ সহযোগীক। আৰু এয়া পৰিৱেশ দেখুৱাইছে মোৰ সহযোগীয়ে। আৰু ইয়াত চাওক ইতিমধ্যে প্ৰস্তুতি পাই তুংগত হৈ পৰিছে আৰু মাত্ৰ 10% কামে ইতিমধ্যে বাকী আছে বুলি ইতিমধ্যে দুলীয়াজান যুৱ সংঘৰ যিসকল কৰ্মকৰ্তাসকল আছে তেওঁলোকে ইতিমধ্যে আমাক জনাইছে। আৰু যিসকল শিল্পীসকল আছে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ কামসমূহ ইতিমধ্যে চলাই গৈছে। আৰু মোৰ সৈতে উপস্থিত আছে প্ৰাক্তন আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক মোৰ লগত আছে। অলপ আপোনাৰ পৰা কিছু কথা সুধে, আপুনি এই পূজাখনত যোৱা বছৰ আমি দেখিব পাইছোঁ যে আটক ধুনীয়াকৈ আপোনালোকে ৰূপ দিয়াৰ চেষ্টা কৰিছিলে, এইবাৰ বিশেষভাৱে গ্ৰন্থঘৰ আপোনালোকে ৰূপ দিছে, কি ৰাইজক আচলতে কি জনাব? দুলীয়াজান যুৱ সংঘৰ উদ্যোগত জয়ানগৰ এই সাৰ্বজনীন দুৰ্গা পূজা আমি প্ৰতি বছৰে অনুষ্ঠিত কৰি আহিছোঁ। আৰু এইবছৰ আমাৰ সংঘৰ আমি সকলো সদস্য এটা নতুন চিন্তা কৰিছোঁ আৰু চিন্তাটো হৈছে যে নতুন প্ৰজন্মক অসমীয়া সাহিত্যৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণে আমি এটা ক্ষুদ্ৰ প্ৰয়াস হাতত লৈছোঁ। আৰু সেইকাৰণে প্ৰায় ইয়াত আমি অসমীয়া সাহিত্য জগতৰ প্ৰায় 15-20 হাজাৰ গ্ৰন্থৰ জৰিয়তে আমি এই পূজা মণ্ডপটো নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু অসমীয়া সাহিত্যলৈ যিসকলে অভূতপূৰ্ব বৰঙণি আগবঢ়াই গ'ল, যেনেকৈ পদ্মনাথ গোহাঁইনী বৰুৱা, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, মামণি ৰৈশম গোস্বামী, ছৈয়দ আব্দুল মালিক, লীলা গগৈ, জ্যোতিপ্ৰসাদ আগৰৱালা, লক্ষ্মীনন্দন বৰা আদিকে কৰি যিসকল আমাৰ অগ্ৰজ সাহিত্যিকে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি গৈছে সেইসকলক নতুন প্ৰজন্মক চিনাকি কৰাই দিয়াৰ লগে লগে তেখেতসকলৰ উল্লেখযোগ্য দুখনকৈ গ্ৰন্থ আমি ইয়াত প্ৰকাশ কৰিব বিচাৰিছোঁ। আৰু এই পূজা মণ্ডপটোলৈ যিসকল দৰ্শনাৰ্থী আহিব, যিসকলে চাবলৈ আহিব, তেওঁলোকে অন্ততঃ তেওঁলোকৰ জীৱনত বা শেহতীয়াকৈ অধ্যয়ন কৰা গ্ৰন্থখন আমি ইয়াত যাতে তেখেতসকলে দেখিবলৈ পায় তাৰ কাৰণে আমি এটা ব্যৱস্থা কৰিছোঁ। আৰু এই প্ৰক্ৰিয়াটোৰ জৰিয়তে আমি গ্ৰন্থ আন্দোলনৰ আৰু অধ্যয়নৰ বিনে যে একো নাই এই গোটেই এটা বাৰ্তা দিবৰ কাৰণে চেষ্টা কৰিছোঁ। গতিকে ইয়ালৈ সকলো আহক, নিজেই যিখন গ্ৰন্থ পঢ়িছে সেই গ্ৰন্থখন ইয়াত বিচাৰি পাব আৰু যিসকলে নতুন গ্ৰন্থৰ নাম দিব আমি সেই নামসমূহ আমি সংগ্ৰহ কৰিম বা ইয়াত নতুন গ্ৰন্থৰ নাম ইয়াৰ পৰা লৈ যাব পাৰিব। গতিকে পূজা চলিবই, দেৱী দৰ্শন থাকিবই আৰু দেৱী দৰ্শনৰ লগতে অধ্যয়নৰ জৰিয়তে কিতাপ দৰ্শন কৰি পেলাই আমাৰ উঠি অহা প্ৰজন্মই আমাৰ যিসকল অগ্ৰজ সাহিত্যিক আছে আমাক যিসকলে বাট দেখুৱাই গ'ল অসমীয়া সাহিত্য বা অসমীয়া ভাষাটোক এতিয়া নতুনকৈ ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে এই ক্ষেত্ৰত যিসকল মহান মণিকীৰ অৱদান আছে সেইসকলৰ সৈতে যাতে চিনা পৰিচয় হয় আৰু বিশেষকৈ নতুন প্ৰজন্মক অসমীয়া সাহিত্যৰ প্ৰতি আকৰ্ষিত কৰিবলৈ আমি এই ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ। গতিকে আমি সকলোৰে সহায় সহযোগিতা আৰু প্ৰত্যেকৰে উপস্থিতি আমি কামনা কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে ইতিমধ্যে মই পুনৰ মোৰ সহযোগীক ইয়াৰ পূজা মণ্ডপৰ যি ভিতৰ ভাগৰ দৃশ্য মই কিছু ওপৰ ছবিও মই দেখাবলৈ অনুৰোধ জনাইছোঁ। চাওক এটা আচলতে গ্ৰন্থঘৰত যি ধৰণে কিতাপসমূহ সজাই ৰখা তোলা হয় আৰু যাৰ বাবে নেকি যিসকলে গ্ৰন্থ পঢ়ি ভাল পায় বা কিতাপ পঢ়ি ভাল পায় তেওঁলোকৰ বাবে ভাল খবৰ, কিয়নো দুলীয়াজানৰ যি জয়ানগৰত আছে জয়ানগৰত এই পূজা মণ্ডপ ভাগিত আমি আজি বৰ্তমান উপস্থিত আছোঁ। এই পূজা মণ্ডপ ভাগিত আপুনি চাওক কি ধৰণে গ্ৰন্থগাৰৰ এক ৰূপ দিয়াইছোঁ আৰু
আৰু যদি আমি দেৱালত কিছু যদি চাওঁ যিসকল স্বনামধন্য ব্যক্তি যিসকলে অসমীয়া সাহিত্যক যি ধৰণে তেওঁলোকে অৱদান আগবঢ়াইছিলে তেওঁলোকৰ নামসমূহ ইতিমধ্যে তেওঁলোকৰ যি কিতাপ তেওঁলোকৰ যি ধৰণে যি ৰচনা কৰিছিলে সেইসমূহ কিতাপ তেওঁলোকৰ নাম নামৰ সৈতে তেওঁলোকৰ ছবি লগতে তেওঁলোকৰ কিতাপসমূহ এই ধৰণে দেৱালতো তেওঁলোকে থোৱা হৈছে আৰু এয়া হৈছে দুলীয়ানৰ যি জয়ানগৰ দুলীয়ান যুৱ সংঘ ইতিমধ্যে তেওঁলোকে ব্যাপক প্ৰকাৰে তেওঁলোকে পূজা মণ্ডপ সাজিছে আৰু মাত্ৰ কিছু দিনৰ পাছতেই দেৱী দুৰ্গাৰ এই এই এইখিনি স্থানতে আচলতে দেৱী দুৰ্গাৰ পূজা আৰাধনা হ'ব আৰু হাজাৰ হাজাৰ ভক্তৰ সমাগম ঘটিব।